আমি ডিসকাস কৰি আছো ইংলিছ গ্ৰামাৰৰ টেন্স সম্বন্ধে। ইতিমধ্যে আমি প্ৰেজেণ্ট যিটো টেন্স আছিলে, প্ৰেজেণ্ট টেন্সটো আমাৰ চাৰিটা ভাগ আছিলে, চ' সেই চাৰিটা ভাগ আমি ডিছকাছ কৰিলোঁ। আজিৰ ভিডিঅ'টোৰ টপিকটো হৈছে আমাৰ পাষ্ট টেন্স। এতিয়া পাষ্ট টেন্সত আমি ফাৰ্ষ্ট যিটো ভাগ পাইছিলোঁ সেই ভাগটো আছিলে আমাৰ পাষ্ট ইনডিফিনিট টেন্স। এতিয়া আজিৰ ভিডিঅ'টোত আমি এই পাষ্ট ইনডিফিনিট টেন্সৰ সম্বন্ধে ডিছকাছ কৰিম। ইয়াৰে ডেফিনেশ্যন আৰু ফৰ্মেশ্যন আৰু লগতে ইয়াৰে এক্সাম্পলৰ সৈতে ইউজ কেইটা আছে, কি কি চেণ্টেন্সত আমি পাষ্ট ইনডিফিনিট টেন্সটো ইউজ কৰিব পাৰোঁ, চ' সেইখিনি আমি ডিছকাছ কৰিম। ভিডিঅ'টো আৰম্ভ কৰোঁ। ফাৰ্ষ্ট আমি জানিব লাগিব ইয়াৰে পাষ্ট টেন্সৰ আমাৰ যিটো পাষ্ট ইনডিফিনিট টেন্সৰ আমাৰ ডেফিনেশ্যন আছে, সেই ডেফিনেশ্যনটো ফাৰ্ষ্ট আমি জানিব লাগিব। চ' ইউজ ওৱান, ফাৰ্ষ্ট ইউজটো হৈছে আমাৰ অতীতত হৈ যোৱা যিকোনো কাম প্ৰকাশ কৰিবলৈ আমি কি পাষ্ট টেন্স ইউজ কৰোঁ। চ' অতীতত হৈ যোৱা কামটো আমি প্ৰকাশ কৰিবলৈ ফাৰ্ষ্ট আমি পাষ্ট ইনডিফিনিট টেন্স ইউজ কৰোঁ। অতীতত হৈ যোৱা কাম প্ৰকাশ কৰিবলৈ ইনডিফিনিট টেন্স। এতিয়া আমি কি পালোঁ যে পাষ্ট ইনডিফিনিট টেন্স ইউজ কৰিবলৈ হ'লে আমাৰ কি হ'ব লাগিব, কামটো অতীতত হৈ যাব লাগিব, পাষ্ট টেন্সতে হৈ যাব লাগিব, পাষ্টত হ'ব লাগিব, তো তেতিয়াহে আমি পাষ্ট ইনডিফিনিট টেন্সটো ইউজ কৰিব পাৰিম। এতিয়া ইয়াৰে ফৰ্মেশ্যনটো চাওঁ আমি। ফাৰ্ষ্ট আহিব আমাৰ ছাবজেক্ট প্লাছ, এতিয়া ছাবজেক্টটো পিছতে কি থাকিব আমাৰ মেইন ভাৰ্বটো থাকিব, মেইন ভাৰ্বটো থাকিব। ইয়াতে বি ভাৰ্বটোৰ ইমান প্ৰয়োজন নাই, ছাবজেক্টৰ পিছত মেইন ভাৰ্বটো থাকিব। কিন্তু ইয়াতে এটা কথা আছে যে যেতিয়া মেইন ভাৰ্বটো আমি বহুৱাম সেই মেইন ভাৰ্বটো কি ফৰ্মত বহাম আমি, পাষ্ট ফৰ্ম। মেইন ভাৰ্বটো আমি ডাইৰেক্টলি পাষ্ট ফৰ্মত বহাব লাগিব, তাৰপিছত আমাৰ অবজেক্ট থাকিব। এইটো হৈছে আমাৰ ফাৰ্ষ্ট ইউজ, যিটো মানে আমাৰ পাষ্ট ইনডিফিনিট টেন্সৰ যিটো ডেফিনেশ্যন হয়, মেইন ডেফিনেশ্যন হৈছে এইটো যে অতীতত কোনো এটা কাম হোৱাটো যদি আমি বুজাব লাগে, অতীতত হৈ যোৱা কাম বুজাব লাগে, তো তেতিয়া তেনেকুৱা চেণ্টেন্সবিলাকক আমি কি পাষ্ট ইনডিফিনিট টেন্সত লিখোঁ। এতিয়া পাষ্ট ইনডিফিনিট টেন্সত আমি কিছুমান কি পাওঁ, টাইম পিৰিয়ড পাওঁ। সেই টাইম পিৰিয়ডবিলাক যদি চেণ্টেন্সত থাকে, তো কাৰেক্ট টেন্স কৰোঁতে আমি সেই টেন্সটো ডাইৰেক্টলি পাষ্ট ইনডিফিনিট টেন্সত লিখি দিলে হ'ব। টাইম পিৰিয়ড বুলি ক'লে, এতিয়া টাইম পিৰিয়ড বুলি ক'লে আমাৰ য়েষ্টাৰডে, লাষ্ট নাইট, দিছ মৰ্ণিং, এগ' দ্য ডে বিফ'ৰ য়েষ্টাৰডে, লাষ্ট উইক, লাষ্ট মান্থ, লাষ্ট ইয়াৰ, ইন 2020 যিটো আমি পাৰ হৈ আহিলোঁ, 2013 এটচেট্ৰা, ৰিচেণ্টলি, লেটলি, এনেকুৱা টাইপৰ আমাৰ যিটো টাইম বুজোৱা যিবিলাক শব্দ সমষ্টি থাকে, চ' এই শব্দ সমষ্টিবিলাক যদি আমাৰ চেণ্টেন্সটোত ইউজ কৰা হয় সেই চেণ্টেন্সটো আমি কিহত লিখিম, পাষ্ট ইনডিফিনিট টেন্সত লিখিম। এতিয়া আমি ইয়াৰে এক্সাম্পল চাই লওঁ, এক্সাম্পল চাই ল'লে বেছি সুবিধা হ'ব। ফৰ এক্সাম্পল মই এটা বাক্য ল'লোঁ, যোৱাকালি মই গুৱাহাটীলৈ গৈছিলোঁ। এইটো এতিয়া কেনেকৈ লিখিম আমি, ছাবজেক্ট আছে আমাৰ মই, যিহেতু আই, কি কৰিছিলোঁ, গৈছিলোঁ, চ' আমি মেইন ভাৰ্বটো কি ল'ম, গ' ভাৰ্বটো ল'ম। গ' ভাৰ্বটো আমি কিহত লিখিম, পাষ্ট টেন্সত লিখিম, আই ৱেন, ক'লে গৈছিলোঁ গুৱাহাটীলৈ, আই ৱেন টু গুৱাহাটী, আই ৱেন টু গুৱাহাটী, কেতিয়া গৈছিলোঁ, য়েষ্টাৰডে। চ' ইয়াতে কি আহিলে আমাৰ, টাইম বুজোৱা এটা শব্দ আহিলে, সেইটো হৈছে য়েষ্টাৰডে। এতিয়া অলপ আগতে পালোঁ আমি য়েষ্টাৰডে যদি চেণ্টেন্সত থাকে সেই চেণ্টেন্সটো আমি কিহত লিখিম, পাষ্ট ইনডিফিনিট টেন্সত লিখিম। চ' ইয়াতে আমি কি মেইন ভাৰ্বটো কি কৰি দিছোঁ, পাষ্ট টেন্সত নিয়ে দিছোঁ। সেইকাৰণে এই বাক্যটো কমপ্লিট যিটো চেণ্টেন্স আছে
grammar ei sentence to ki hot porile past indefinite tense hot porile aru ta example sa ami this morning time bujua shabd to ami use kori etia it ami jehetu ki rain or logot ami it to use koru subject hisabe so yate rain to ki hot dikhim ami rain past tense hot dikhim it rain etia this morning आज रात की बरखुण दी तो आम सीम्पल कि लिखिल पास इंडिफिनिट टेन्स लिखी दिल्ली से आज रात घटना कि बरखुण दी के रात दिस मर्णिंग हल आम जो आम सेन्टेन्स कईटाम टाइम बुझा शब्द थके येस्टरडे दिस मर्णिंग लास्ट इयर लास्ट वीक लास्ट मान्थ सपोज तैनक रिसेंटलि लेटलि एनवा शब्दी थके सेंटेंस लिखीम पास्ट इंडिफिनिट टेन्स लिखीम एतिया एटो होइसे आमार फर्स्ट यूज सेकेंड यूज तो चाइलो आमी केतियाबा एनेकुवा होय आमार जे आमार सेंटेंस तो कोनो टाइम पीरियड दिया ना थाके अतीतत हुआ टाइम पीरियड बुझुवा कोनो जेतु आमार वर्ड आसे सेनेकुवा वर्ड आमार यूज करा ना जाय तथापितो आमी जानो जे एक घटना तो जेतु होइसे एक घटना तो कि आमार अतीतत खति गयसे तेनेकुवा सेन्टेन्स लिख लगे पास इंडिफिनिट टेन्स लिख लगे यूज टू अतीतर समय बुझुआ अतीतर समय बुझुआ शब्द समष्टि नाथाकिलेও नाथाकिलेও जो घटना अतीत घटि जो है तेनेकुवा सेंटेंस पास्ट इंडेफिनिट टेन्स पास इंडेफिनिट टेन्स लिखा इतना आम सेकेंड यूज तो कि पाल समय अतीत समय बुझे जिको वर्ड नाथकिले जो सेन्टेन्स तो मैं घटना तो जो कि अतीतकाल घटी जो है तीन कि इतने पास इंडेफिनिट टेन्स यूज कर एग्जाम्पल चाँव आमी जानो जे कि कलम्बासे अमेरिका कि आविष्कार करिसे एतु एतिया आमार कि घटनाटो घटि गयेछे केतिया घटिसे अतीतते घटि गयेछे सो इयाते कि कोनो धरण आमार निर्दिष्ट टाइम दे दिया नाय जे लास्ट इयर होइसिले बा सन धरि दिसे तेनका एको नाय किन्तु आमी जानो जे एई वाक्यटो कि होइसे आमार अतीतकालत होइ गयेछे सो एतु आमी कि हक लिखिम कलम्बास कि करिसे डिस्कभार एतिया डिस्कभार जी मेन वर्ड आसे मेन भार्ब आसे मेन भार्ब तो कि लिखी पास्ट टेन्स लिखी लिखि दिवे कि डिस्कभार्ड हो गए कि डिस्कभार कर अमेरिका डिस्कभार कर कलम्बास डिस्कभार्ड अमेरिका यू आम सेन्टेन्स कि लिखिल पास्ट इंडिफिनिट टेन्स डायरेक्टलि लिखी दिल्ली से आम जानूँ यू कि अतीत हो गई है ये घटना तो हो गई है सो आम इतने टाइम पीरियड नथका सत्वे आम पास्ट इंडिफिनिट टेन्स लिखी एतिया एनेकुवा आरु एटा एग्जाम्पल चाउ आमी जानो जे कि गेलिलियो आमार कि टेलिस्कोप तो इनभेन्ट करिसिल सो एतु आमी कथा जानुए आमार अतीतत एतु होय गयसे किन्तु इयाते निर्दिष्ट कोनो आमार कि टाइम दे दिया नाय तथापि आमी एतु कि हत लिखिम पास्ट इंडिफिनिट टेन्स हत लिखिम एतिया गेलिलियो गेलिलियो कि करिसिल इनभेन्ट करिसिल किन्तु कोरिसिल जेतु आगते होइसिल सो एतु इनभेन्टेड गेलिलियो इनभेन्टेड द टेलिस्कोप गेलिलियो कि करिसिल आमार टेलिस्कोप इनभेन्ट करिसिल
এটো আমি জানো অতীতত হৈ গৈছে কাৰণে টাইম পিৰিয়ড নথকা সত্ত্বেও আমি কি পাষ্ট ইনডিফিনিট টেন্সত লিখিছোঁ। এতিয়া এইটো আমাৰ হৈছে দুই নম্বৰ ইউজটো যে বাক্যটোত যদি আমাৰ কোনো ধৰণৰ অতীতত হৈ যোৱা টাইমটো প্ৰকাশ কৰা শব্দ যদি নাথাকেও তথাপিও যদি আমি জানো যে ঘটনাটো হৈ গৈছে ইতিমধ্যে অতীতকালত সেইটো ঘটনা ঘটিছে, চ' সেই ঘটনাটো আমি কিহত লিখিব লাগিব পাষ্ট ইনডিফিনিট টেন্সত লিখিব লাগিব। ইয়াৰ পিছত আমাৰ নেক্সট ইউজটো চাই লওঁ। এতিয়া আমাৰ থ্ৰী নম্বৰ ইউজটো হৈছে যে ইট ইজ টাইম আই উইচ এজ ইফ এজ ডু, এইকেইটা ৱৰ্ড যদি আমাৰ কি চেণ্টেন্সত থাকে তো সেই চেণ্টেন্সটো আমি কিহত লিখিম পাষ্ট ইনডিফিনিট টেন্সত লিখিম। তো ইয়াৰে এক্সাম্পল চাওঁ আমি। চাপোজ ধৰি ল'লোঁ আমি আই উইচ, এইটো কি মই কি কিং হ'ব বিচাৰোঁ। আই উইচ, আই উইচটো যেতিয়া আছে আমাৰ ফাৰ্ষ্টে ফাৰ্ষ্টে, চ' এইটো আমি কিহত লিখিছোঁ পাষ্ট টেন্সত লিখিছোঁ। পাষ্ট টেন্সত কেতিয়া লিখিলোঁ আমি যিটো বি ভাৰ্ব আছিলে আমাৰ, বি ভাৰ্বটো কি কৰি দিলোঁ আমি পাষ্টত লিখি দিলোঁ। এইটো বিটো কি হৈছে এমি ছাৰৰ সলনি আমি কি ইউজ কৰিছোঁ ইয়াতে ৱেৰ ইউজ কৰিছোঁ, আইৰ লগত ৱেৰ হৈ গৈছে। ঠিক তেনেকৈ নম্বৰ টু, ইট ইজ টাইম, ইট ইজ টাইম আই লেফট দিছ প্লেচ, যিহেতু ইয়াতে কি ইট ইজ টাইম আছে চ' ইয়াতে লিভৰ ঠাইত আমি কি লিখিছোঁ লেফ্ট কৰি দিছোঁ, এইটো পাষ্ট টেন্সত দি দিছোঁ। সেইটো কাৰণে এইটো বাক্যটো কিখন আহি গ'ল আমাৰ পাষ্ট ইনডিফিনিট টেন্সত আহি গ'ল। এতিয়া ইয়াতে যিকেইটা আমি পালোঁ আই উইচ এজ ইফ ইট ইজ টাইম এজ ডো এইবিলাক থাকিলে কি চেণ্টেন্সত যদি এইবিলাক থাকে সেই চেণ্টেন্সটো কি হ'ল হৈ যায় আমাৰ পাষ্ট ইনডিফিনিট টেন্সত হৈ যায়। এতিয়া আৰু এটা ইউজ আছে নম্বৰ ফ'ৰ, আমি তিনিটা ইউজ ইতিমধ্যে পালোঁ। চাৰি নম্বৰটো হৈছে এটা আমাৰ কি ফৰ্মেশ্যন হয়, সেই ফৰ্মেশ্যনটো হৈছে এতিয়া আমাৰ যদি কি দুটা ফ্ৰেজত কোনো এটা চেণ্টেন্স দিয়া থাকে, ফাৰ্ষ্ট ফ্ৰেজটো আমাৰ প্ৰেজেণ্ট ইনডিফিনিটত দিয়া আছে, তাৰপিছত তাৰ লগত কি হৈছে আমাৰ চিন্স প্লাছ হৈছে। প্ৰেজেণ্ট ইনডিফিনিট টেন্সত আমাৰ এটা চেণ্টেন্স দিয়া আছে, তাৰপিছতে আমি যদি চিন্স পাওঁ তাৰ পিছৰ যিটো ফ্ৰেজ থাকিব মানে তাৰ পিছৰ যিটো চেণ্টেন্স থাকিব সেই চেণ্টেন্সটো আমি কিহত লিখিম পাষ্ট ইনডিফিনিট টেন্সত লিখিম। এতিয়া এইটো এনেকৈ ফৰ্মেশ্যনটো মনত ৰাখিলে হ'ল যে প্ৰেজেণ্ট ইনডিফিনিট প্লাছ চিন্স প্লাছ তাৰপিছত কি আহি যায় আমাৰ পাষ্ট ইনডিফিনিট আহি যায়। এতিয়া ইয়াৰে এক্সাম্পল চাওঁ আমি। এই ফৰ্মেশ্যনটোৰ এক্সাম্পল এটা হ'ল চাপ'জ ধৰি ল'লোঁ ইট, ইট ইজ ইট ইজ টেন ইয়াৰ্ছ, ইট ইজ টেন ইয়াৰ্ছ, এইখিনি আহিলে আমাৰ কি হয় প্ৰেজেণ্ট ইনডিফিনিট টেন্সত। তাৰপিছত আহিব আমাৰ চিন্স, চিন্স তাৰপিছৰ যিখিনি আমাৰ বাক্য থাকিব সেইখিনি আমি কিহত লিখিম পাষ্ট ইনডিফিনিট টেন্সত লিখিম। আই মিটৰ পাষ্ট টেন্স আমাৰ হৈ গ'ল কি মেট, আই মেট হিম, এইখিনি আহিলে আমাৰ পাষ্ট ইনডিফিনিট টেন্সত। এতিয়া এই ফৰ্মেশ্যনটোৰ মতে আমি এক্সাম্পল কি চালোঁ যে ইট ইজ টেন ইয়াৰ্ছ, এইখিনি আহিছে আমাৰ প্ৰেজেণ্ট ইনডিফিনিট টেন্সত, তাৰপিছত প্লাছ হৈছে ইয়াতে চিন্স, তাৰপিছৰ যদি আমাক দিয়ে যে কাৰেক্ট টেন্স কৰিবলৈ দিয়ে তেতিয়া আমি কি লিখিম এই মিট যিটো আমাৰ মেইন ভাৰ্ব থাকিব মিট মেইন ভাৰ্বটোক আমি কি পাষ্ট টেন্সলৈ নি দিম, মানে পাষ্ট ইনডিফিনিটত লিখিলে আমাৰ বাক্যটো কাৰেক্ট হৈ যাব। এইটো হৈছে আমাৰ ফ'ৰ নম্বৰ ইউজৰ যিটো আমাৰ ফৰ্মেশ্যন আছে সেই ফৰ্মেশ্যন মতে ফাৰ্ষ্ট আহে আমাৰ প্ৰেজেণ্ট ইনডিফিনিট টেন্স, তাৰপিছত আহে চেন্স, তাৰপিছত আহে আমাৰ পাষ্ট ইনডিফিনিট টেন্স। ঠিক তেনেকৈ আৰু এটা ইউজ আছে আমাৰ, সেইটো এটা ফৰ্মেশ্যনে হয়, সেইটো চাই লওঁ। ছেকেণ্ড ফৰ্মেশ্যনটো হৈছে আমাৰ যে প্ৰেজেণ্ট পাৰ্ফেক্ট, ফাৰ্ষ্ট যিটো চেণ্টেন্স আছে সেই চেণ্টেন্সটোত ফাৰ্ষ্ট ফ্ৰেজটো কি হ'ল হ'ব লাগিব আমাৰ প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্সত হ'ব লাগিব।
তারপর কি হব লাগিব সিন্স হব লাগিব তার পিছৰ যেটো ফ্রেজ থাকিব হে ফ্রেজটো আমি কি হব লাগি পাস্ট ইনডিফিনিট টেন্সত থাকিম এটা ইয়াৰে এক্সাম্পল চাই লও আমি ফার্স্ট যেটো ফৰমেশন পাইছিলোঁ হেটো প্ৰেজেন্ট ইনডিফিনিট টেন্স পাইছিলোঁ কিন্তু এটো কি প্ৰেজেন্ট ইনডিফিনিট হলো নি কি আমি পাস্ট প্ৰেজেন্ট পারফেক্ট টেন্স যদি থাকে প্ৰেজেন্ট পারফেক্ট অপশন যদি সিন্স থাকে সিন্স থাকার পিছৰ যেটো ফ্রেজ আছে হে ফ্রেজটো কি হতে আমাৰ পাস্ট ইনডিফিনিট টেন্স হয় এটা ইয়াৰে এক্সাম্পল চাও আই হ্যাভ I have not seen him since I met him in school. এতিয়া ইয়াতে সব তিনিটা ফ্রেজ আছে তিনিটা মানে দুটা ফ্রেজ আছে সিন্স এন্ড পাস্ট আছে I have not seen him এখিনি লিখিছো আমি কি প্রেজেন্ট পারফেক্ট টেন্স প্রেজেন্ট পারফেক্ট টেন্স লিখিলো আমি ফার্স্ট ফ্রেজ তার পিছত কি আহিলে আমার সিন্স আহিল সিন্স এর পিছত যেটো আমার ফ্রেজ আছিল এই ফ্রেজটো আমি কি লিখিলো পাস্ট ইনডিফিনিট লিখিলো যে মিট ভার্বটো আমি কি হত কৰি দিছো পাস্ট টেন্সত নি দিছো সো মেড হৈ গছে আৰু এই গুতেই বাক্যটো কি হত পৰি গল আমাৰ এতিয়া সিন্স এর পিছৰ বাক্যখিনি আমার পাস্ট ইনডিফিনিট টেন্সত পৰি গল এতিয়া ইয়াৰে আমি পাস্ট ইনডিফিনিট টেন্সৰ কবলে গলে অল টোটাল আমি ফাইভ পাঁচটা ইউজ পালো फार्ष्ट आसिल अतीत कम हो गए कम कि टाइम फ्रेज किस वाक्यवर पास इनडिफिनिट टेन्स है आको के टाइम पीरियड टाइम पीरियड बुजा कर्ड दिया ना तथा तो जानूँ जी घटना आज जी इन्सिडेन्ट आज सीट कि पास टेन्स इतिम्य घटी गई है सो सभी वाक्यको आम कि लिखीम पास इनडिफिनिट टेन्स लिखीम तार पिछत आमी पाइसिलु आई उइस एज इफ एज डो एनेकुवा धरणर जदि वर्ड जदि थाके सेन्टेन्स अफ फार्ष्टे फार्ष्टे इट इज टाइम एनेकुवा धरणर तो तेतिया हेइ वाक्यटो आमार कि हत परिबो पास्ट इनडिफिनिट टेन्सत परिबो तार पिछत आमी एटा फर्मेशन पालु फर्मेशनटो आसिले कि प्रेजेन्ट इनडिफिनिट टेन्स हबो लागिबो फार्ष्ट प्रेजेन्ट इनडिफिनिट टेन्स प्लस सिन्स प्लस कि होय जाय पास्ट इनडिफिनिट टेन्स होय जाय आरो लास्टो आमी पालु कि प्रेजेन्ट परफेक्ट टेन्स प्लस सिन्स प्लस पास्ट इनडिफिनिट एक मेन पास्ट इनडिफिनिट टेन्स जानवलिया यूज डेफिनेशन और फॉर्मेशन सो ये जानिले पास्ट इनडिफिनिट टेन्स गोटेख बुझी पा बेस इजी हो जाए इमान आज भिडियो जो भल पाले लाइक कमेन्ट और शेयर कर और जदे मोर चेनेल नतुन है सबसक्राइब कर एक बार नपहर धन्यवाद।